আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ' লৈ স্বাগতম জনাইছো কি খবৰ আপোনালোকৰ কমেন্ট এটা কৰি জনাব তো বন্ধু বান্ধৱীসকল আপোনালোকৰটো নিশ্চয় চাগে বেংকৰ একাউণ্ট আছে তো আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেন্তে আপোনালোকৰ বাবে ওলাইছে এটা খুবেই ভাল খবৰ মই যদি আপোনালোকক কওঁ যে এই জানুৱাৰী মাহত ঘোষণা কৰা বৰ্তমানলৈকে আটাইতকৈ ভাল খবৰটো বুলি কৈছো এই খবৰটো আৰু একেবাৰে শেষৰ ফালে আপোনালোকক কম যে আপোনালোকে কেনেকৈ ঘৰতে বহি অতি সহজতে পইচা উপাৰ্জন কৰিব পাৰিব তো তেনেকুৱা ধৰণৰ এটা পদ্ধতিও আজি মই আপোনালোকক একেবাৰে শেষত জনাম তো তাৰ আগতেই মই আপোনালোকক জনাম যে আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেন্তে আপোনালোকৰ বাবে ওলোৱা নতুন ভাল খবৰটো কি তো মই শ্ৰী পাণ্ডিত গগৈ আপোনালোকে চাই আছে আপোন নিউজ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে বন্ধু বান্ধৱীসকল প্লিজ লাইক এটা কৰিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক যাতে নিতেও আপোনালোকে চাই থাকিব পাৰে আপোনাৰ যদি বেংকৰ একাউণ্ট আছে যি বেংকতেই নহওক কিয় হেয়া পাঞ্জাব নেশ্যনেলে হওক ষ্টেট বেংকে হওক গাঁৱলীয়া বেংকে হওক মানে যিয়ে নহওক কিয় যদি আপোনাৰ এটা বেংকৰ একাউণ্ট আছে তেন্তে বেংক অফ বৰোডা তৰফৰ পৰা আপোনালোকক এটা সুবিধা দিছে পইচা উপাৰ্জন কৰিবৰ কাৰণে এইটো বেংক অফ বৰোডা তৰফৰ পৰা সুবিধা প্ৰদান কৰা হৈছে এতিয়া সেই সুবিধাটো কি কাৰণ বেংক অফ বৰোডাই বেলেগ বেংকত একাউণ্ট থকা লোকসকলক সুবিধা প্ৰদান কৰিছে তো বেংক অফ বৰোডাই কৈছে যে আপোনালোকে যদি বেংকিং কামবিলাক জানে তেন্তে আপোনালোকে আমাৰ পৰা এটা CSP লওক আৰু প্ৰত্যেক মাহে 25ৰ পৰা 30,000 টকা উপাৰ্জন কৰক বন্ধু বান্ধৱীসকল CSP কি বস্তু আপোনালোক বহুতে হয়তো ভালদৰে চিনি পায় CSP হৈছে এটা শাখা ব্ৰাঞ্চৰ এটা মিনি ব্ৰাঞ্চ বুলি ক'ব পাৰি যিকোনো এটা বেংকৰ মিনি এটা ব্ৰাঞ্চ বুলি ক'ব পাৰি য'ত আপোনালোকে সকলোবিলাক কাম কৰিব পাৰিব বেংক অফ বৰোডাৰ আপোনালোকে বেংক অফ বৰোডাৰ একাউণ্ট খুলিব পাৰিব বেংক অফ বৰোডাৰ পইচা জমা কৰিব পাৰিব বেংক অফ বৰোডাৰ পইচা উঠাব পাৰিব মুঠৰ ওপৰত এটা মিনি বেংক বুলি ক'ব পাৰি CSP তো বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি বেংকৰ একাউণ্ট আছে তেন্তে আপোনালোকে বেংক অফ বৰোডাৰ লগত কন্টেক্ট কৰক 2023 চনত নতুনকৈ ঘোষণা কৰিছে বেংক অফ বৰোডাই যে এটা CSP প্ৰদান কৰা হ'ব তো ইয়াৰ কাৰণে কিন্তু আপোনালোকক কিছুমান কোৱালিফিকেশনৰ প্ৰয়োজন হ'ব সেই কেইটা কোৱালিফিকেশন হলেহে আপোনালোকে বেংক অফ বৰোডাৰ সেই CSP টো ল'ব পাৰিব আৰু প্ৰত্যেক মাহে 25ৰ পৰা 30,000 টকা উপাৰ্জন কৰিব পাৰিব বেংক অফ বৰোডাই কৈছে যে আপোনালোকে মিনিমাম মেট্ৰিক টু হায়াৰ সেকেন্ডাৰী পাস কৰা হ'ব লাগিব মেট্ৰিক বা হায়াৰ সেকেন্ডাৰী পাস নকৰা সকলে এই CSP ল'ব নোৱাৰিব বুলি কৈছে আৰু তাৰ লগতে আপোনালোকক ভাল কম্পিউটাৰ নলেজৰ প্ৰয়োজন হ'ব কাৰণ বেংকৰ কামবিলাকটো কম্পিউটাৰত কৰিব লাগিব তো বেংকৰ কামবিলাক যেহেতু কম্পিউটাৰত কৰিব লাগিব তো আপোনালোকক কম্পিউটাৰৰ ভাল নলেজ লাগিব তেতিয়াহে আপোনালোকে এই CSP ল'ব পাৰিব আৰু যেতিয়া নেকি আপোনালোকে এপ্লাই কৰিবলৈ যাব তেতিয়া আপোনালোকে CSP লওঁতে বেংক যিবিলাক নেকি ডকুমেন্ট আছে সেইবিলাক সাবমিট কৰিব লাগিব আৰু তাৰ লগতে আপোনালোকে আপোনালোকৰ কম্পিউটাৰ সাৰ্টিফিকেটটো সাবমিট কৰিব লাগিব বুলি কৈছে বেংক অফ বৰোডাই কৈছে যে আপোনালোকক এটা কম্পিউটাৰৰ প্ৰয়োজন হ'ব আৰু এটা প্ৰিন্টিং মেচিনৰ প্ৰয়োজন হ'ব আৰু এটা নিজাববীয়া যিকোনো ৰুম লাগিব য'ত নেকি আপোনালোকে বেংকটো প্ৰতিষ্ঠা কৰিব পাৰিব তো মুঠৰ ওপৰত আপোনালোকক এই কেইটা বস্তুৰ প্ৰয়োজন হ'ব আৰু এই কেইটা বস্তুৰ প্ৰয়োজন হ'লে আপোনালোকে বেংক অফ বৰোডাৰ এটা CSP খুলিব পাৰিব তো বন্ধু বান্ধৱীসকল মানে কি বেংক অফ বৰোডাত কাম কৰা এজন কৰ্মচাৰীয়ে কিমান পায় প্ৰত্যেক মাহে 25ৰ পৰা বা 20,000 পৰা আৰম্ভ কৰি একেবাৰে 60-70,000 টকা লৈকে পায় ঠিক তেনেকৈ আপোনালোকে যেনিবা বেংক অফ বৰোডাৰ ডাক ব্ৰাঞ্চত কাম নকৰে এটো আপোনালোকে বেলেগ এটা ব্ৰাঞ্চত যেনিবা কাম কৰিব সেইটো ব্ৰাঞ্চ আপোনালোকে নিজাকৈ খুলি ল'ব তাতো আপোনালোকে সেই বেংক অফ বৰোডাৰ কৰ্মচাৰীসকলে যিমান টকা পইচা পায় হিমান টকা আপোনালোকে উপাৰ্জন কৰিব পাৰিব বুলি কৈছে গতিকে আপোনালোককো যদি এটা বেংকৰ CSP প্ৰয়োজন হৈছে মানে বেংক অফ বৰোডাৰ তেন্তে তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব বুলি বেংক অফ বৰোডাৰ তৰফৰ পৰা জনাইছে গতিকে যাওক এতিয়াই গৈ আপোনালোকে এপ্লাইটো কৰি পেলাওক তো বন্ধু বান্ধৱীসকল এতিয়া আহক আপোনালোকক জনাও যে আপোনালোকে কেনেকৈ ঘৰতে বহি পইচা উপাৰ্জন কৰিব পাৰিব তো তাৰ কাৰণে ভিডিঅ' ডেসক্ৰিপচনত এটা এপ্লিকেশনৰ লিংক আছে ডাউনলোডটো কৰি লওক আৰু এতিয়া যাওঁ বলক মোৰ মোবাইলৰ স্ক্ৰিনত সকলোবিলাক আপোনালোকক ষ্টেপ বাই ষ্টেপ জনাম আৰু আপোনালোকক কষ্টমছে কৈছো একদম ইজি ৱে হয় এইটো
একদম সিম্পল পদ্ধতি যেটো পদ্ধতিৰ সহায়ত আপোনালোকে পইচা উপাৰ্জন কৰিব পাৰিব এতিয়া মই প্লে ষ্টৰত আহিলো অহাৰ পাছত এই এপ্লিকেশনত SimpleCash ৰিৱাৰ্ড আৰ্নিং এপ্লিকেশনটো ডাউনলোড কৰিলো ডাউনলোড কৰাৰ পাছত ওপেন কৰিলো ইয়াৰ পাছত আপোনালোকক দেখাম স্টেপ বাই স্টেপ যে কেনেকৈ আপোনালোকে ইয়াৰ পৰা পইচা ইনকাম কৰিব পাৰে ইয়াৰ পাছত আপোনালোকক কেইটামান এনেকৈ মানে ডেমো দেখাব যে কেনেকুৱা কি হয় হেবোৰ আপোনালোকে কৰিব নালাগে স্কিপ কৰি দিব স্কিপ কৰাৰ পাছত গেট ষ্টাৰ্ট বুলি এটা অপচন আহিব তাতে আপোনালোকে ক্লিক কৰি দিব গেট ষ্টাৰ্ট ওপেন কৰাৰ পাছত আপোনালোকৰ এনেকৈ মেইল আইডি বিলাক ওপেন হ'ব ইয়াতে আপোনালোকৰ যিকোনো এটা মেইল আইডি দি আপোনালোকে এই এপ্লিকেশনটোত লগইন কৰি ল'ব এতিয়া চাওক মোৰ লগইন সাকসেসফুলি হৈ গল মই একো কৰিব নালাগে বস আপোনালোকে মেইল আইডিটো দি দিলে আপোনালোকৰ লগইন হৈ যাব এতিয়া ইয়াতে আপোনালোকক কিছুমান টাস্ক দিয়ে যেনেকৈ আপোনালোকে ৰামিৰ সাৰ্কেল এই গেমটো যদি আপোনালোকে ইয়াতে যদি এই গেমটো আপোনালোকে যদি ডাউনলোড কৰে 10 টকা পাব তো আপোনালোকে ইয়াত দেখিছেনে ৰেজিষ্টাৰ যদি কৰে এই এপ্লিকেশনটো আপোনালোকে 10 টকা লাভ কৰিব ৰেজিষ্টাৰ কৰাৰ লগে লগে নেক্সট হৈ গ'ল আপোনালোকৰ লোকো এপ্লিকেশন এই এপ্লিকেশনটো আপোনালোকে গেট যদি ইয়াত ক্লিক কৰি আপোনালোকে যদি ৰেজিষ্টাৰ কৰে তেন্তে আপোনালোকে 4 টকা লাভ কৰিব তাৰ পাছত আহি গ'ল আপোনালোকৰ এইটো নাভি এপ্লিকেশন এইটো যদি আপোনালোকে ইয়াতে গেট অপচনটোত ক্লিক কৰি এই এপ্লিকেশনটো ইনষ্টল কৰে তেন্তে আপোনালোকে ইনষ্টেন্টলি 3 টকা পাই যাব তাৰ পাছত আহি গ'ল আপোনালোকৰ বাজাৰ স্পিনচেপ মাৰ্কেট এপ্লিকেশন এই এপ্লিকেশনটো যদি আপোনালোকৰ মোবাইলত ডাউনলোড কৰে তেন্তে আপোনালোকে 3 টকা এটা লাভ কৰিব মুঠৰ পৰা ইয়াতে বহুতো এনেকুৱা ধৰণৰ এপ্লিকেশন আহি থাকে যিবোৰ এপ্লিকেশন যদি আপোনালোকে ডাউনলোড কৰে তেনেহলে প্ৰতিদিনে আপোনালোকে এনেকৈ পইচাবিলাক লাভ কৰি থাকিব পাৰিব ইয়াতকৈও এটা মজাদাৰ চিজ আছে যেটো আপোনালোকে হেতু কৰিব পাৰে এটো হৈছে ৰেফাৰ এণ্ড আৰ্নিং হেতু কেনেকৈ কৰিব ইয়াতে চাওক ৰেফাৰ এণ্ড আৰ্নিং বুলা এটা অপচন আছে যেটো আপোনালোকে কোনোবা ফ্ৰেণ্ডক ৰেফাৰ কৰি পইচা উপাৰ্জন কৰিব পাৰে ইয়াতে লিখা আছে যে শেয়াৰ SimpleCash to 10 friends and get 250 rupees মানে আপুনি 10 জন ফ্ৰেণ্ডক যদি ৰেফাৰ কৰে তেন্তে আপোনালোকে 250 টকা ইনষ্টেন্টলি পাই যাব বুলি কৰিছে তো আপোনালোকে একো কৰিব নালাগে এই শেয়াৰ অপচনটো ক্লিক কৰিব শেয়াৰ অপচনটো ক্লিক কৰাৰ পাছত আপোনালোকৰ যিকোনো এজন ফ্ৰেণ্ডলৈ যিহেদি আপোনালোকে ৰেফাৰ কৰিব বিচাৰে তো ৰেফাৰ কৰি দিব একদম বেষ্ট এপ্লিকেশন হয় পইচা বিলাক আপোনালোকে সিম্পলি বেংক একাউন্ট Paytm বা Google Pay যিকোনো ধৰণৰ এপ্লিকেশনত লৈ ল'ব পাৰিব তো ভিডিও ডেসক্ৰিপচনৰ লিংক আছে যাওক এপ্লিকেশনটো ডাউনলোড কৰক তো বন্ধু-বান্ধৱীসকল হিমানে আছিল আজিৰ ভিডিও জনাবলগীয়া খবৰ কেনেকুৱা লাগিলে জানি কমেন্ট এটা কৰি জনাব যদি ভাল লাগিলে লাইক এটা কৰিব চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব তো কৰি ল'ব পুনৰ এটা ভিডিওত আপোনালোক সকলোকে লগ পোৱাৰ আশা ৰাখিলো বিদায় মাগিছো ধন্যবাদ জয়